অহেতুক। তুমি অদৃশ্য হৈ আহা, অথচ অবিৰাম মোকেই বিচৰা। মই আৱৰণ আঁতৰাই চাওঁ, নিয়ৰৰ মুকুতা পিন্ধি ৰামধেনু ৰথেৰে তুমি নহয়তো মোৰেই ধৰ্মৰ কোঁৱৰ। মোৰ প্ৰাণৰ ৰঙে আঁকি দিব ফুটছাই বৰণৰ এখন দলিচা, তাতেই আহি জিৰাবা। ব্যাথাক্লিষ্ট হৃদয় ৰুৱাই কান্দিব, সমিধান নুসুধিবা। এতিয়া যে আবেলি হ'ল, ৰৌদ্ৰস্না দিবাকৰে পৃথিৱীক ছাঁ দিয়াৰ পৰ, চিচিৰ নিশা প্ৰতিটো লক্ষ্যহীন পল, উভতি গ'লেও স্পন্দন হৈয়ে ৰবা। নিৰলাত পৰি থাকিব এটি পাখি কটা চৰাই, আৰু অপ্ৰস্ফুটিত হৈ ৰব তাইৰ দুখৰ ৰোদন। ধন্যবাদ।